এয়া আমি সকলো উপস্থিত হৈছো বহাগী উৎসৱৰ গোলাঘাট জোনাকী নগৰ খেলপথাৰৰ এয়া বিহুতলীৰ বাকৰিত। এয়া পতাকা উত্তোলনৰ প্ৰাক মুহূৰ্ত আপোনালোকক অকণমান দেখুৱাইছো, চাই যাওক ভিডিঅ'টো। আমি আজি প্রথম দিনের প্রথম এই মাঙ্গলিক কার্য বীর পতাকা উত্তোলন যোগান যোগ আগবাড়ি বীর পতাকা উঠাই করব। আজিৰে পৰা আৰম্ভ হৈছে দুদিনীয়া কাৰ্যসূচীৰে 38 সংখ্যক বহাগী উৎসৱ গোলাঘাট জোনাকী নগৰ খেলপথাৰৰ বাকৰিত এয়া পতাকা উত্তোলন কৰাৰ মুহূৰ্ত। গগনাই সেও ওই উনিয়াই নবা
আৰু তেওঁৰ দলটিক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলোঁ তেওঁৰ উজ্জ্বল ভৱিষ্যত কামনা